Hotrogori Majuli Durga Puja Uchapunor Hopokhe Jukti Hotradikar Jonardhan Devagoswamir. Majulit Jodi Keralor Dhoni Shunibo Pari Tente Durga Puja Onushtito Korat Apotti Nai Boli Ullekh Korile Hotradikare. Ipine Jonardhan Devagoswamir Montobbor Pisotei Majulit Srishti Hoise Tibro Protikriyar. মাজুলীত দুর্গা পূজা হক কোনকালে দুর্গা পূজা নহুয়া খত্রপেট মাজুলীত দুর্গা পূজা পতার সপক্ষে যুক্তি দিলে স্বয়ং খত্রাধিকারে দক্ষিণপাট গৃহাশ্রমী খত্রৰ খত্রাধিকার জনার্দন দেবগোস্বামীয়ে গলে মাজুলীত দুর্গা পূজা পাতিব পারে মাজুলীত কেরলৰ ধ্বনি শুনিব পারিলে দুর্গা পূজাও পাতিব পারিব অঙ্কৰ মাধৱৰ মিলন ক্ষেত্র খত্রিয়া সংস্কৃতিৰ পানকেন্দ্র মাজুলীত আসলতে বলি বিধানৰ যাতে নহয় বলি বিধান নহোৱাৰ কাৰণে আসলে দুর্গা পূজাটোক মান্যতা মাজুলীবাসীয়ে দিয়া নাছিল বা দিয়া নাই কিন্তু কেৰলৰ ধ্বনি যেতিয়া আহি পৰিল কালিলৈ মসজিদৰ ধ্বনি শুনিবলৈ পোৱা যাব গতিকে মই ভাবিছোঁ যে ইয়াত আমি পূজা পতাত আমাৰ আপত্তি নাই সত্ৰভূমি মাজুলী তথা বৈষ্ণৱ ধৰ্মৰ পীঠস্থান স্বৰূপ মাজুলীত বলি বিধান প্ৰথা নিষিদ্ধ মাজুলীত রাজ্যৰ অন্য স্থানৰ দৰে দুৰ্গা পূজা অনুষ্ঠিত কৰা নহয় মাজুলীৰ পৰম্পৰা ঐতিহ্যৰ বিপৰীতে সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীয়ে কৰা মন্তব্যৰ বিৰোধিতা কৰিছে মাজুলীৰ সাধাৰণজনে স্থান মিছৰ নেকি যোনটো বিষয় এই বিষয়টো যে নেকি প্ৰতিটো মুহূৰ্তত আমি উপলব্ধি কৰোঁ বা মাজুলীবাসীয়ে উপলব্ধি কৰে গতিকে ইয়াৰ এই বিষয়টোৰ ওপৰত আমি ব্যৱস্থা গ্ৰহণ কৰি আছোঁ চিন্তা কৰি আছোঁ বিশেষ আমি এইটো বিষয়ত আমি আপোনালোকক কৈছোঁ যে এইটো বিষয়ত আৰু আমি বিশেষ ক'ব নিবিচাৰোঁ কিন্তু এটা কথাই ক'ব বিচাৰোঁ এখন বৈষ্ণৱ পীঠ মাজুলীত দুৰ্গা পূজাক লৈ লেখক ইছমাইল হুছেইনে ক'লে মাজুলীৰ সুকীয়া বৈশিষ্ট্য আছে মাজুলী বৈষ্ণৱ পীঠস্থান আছিল আছে আৰু ভৱিষ্যতলৈও থাকিব মন্দিৰ মছজিদ পতা বহু স্থান আছে দুৰ্গা পূজাৰ বহু স্থান আছে গতিকে মাজুলীত পূজা পাতিব নালাগে মাজুলীৰ ঐতিহ্য অক্ষুণ্ণ ৰাখক এখন বৈষ্ণৱ ঐতিহ্যৰ পীঠস্থান আছিল আছে থাকিব আৰু সেই পীঠস্থান কাৰণে ইয়াত আমি ইছলাম ধৰ্মীয় সমাজৰ সন্তান হৈ ইয়াত আমি ভাওনা শিকিছোঁ ভাওনা কৰিছোঁ কৰবাত মছজিদ পতাৰ বহু ঠাই আছে কৰবাত মন্দিৰ পতাৰ বহু ঠাই আছে দুৰ্গা পূজা পতাৰ বহু ঠাই আছে পৃথিৱী জুৰি আছে কিন্তু মাজুলীৰ যিটো বৈষ্ণৱ ঐতিহ্য সত্ৰ নামঘৰক কেন্দ্ৰ কৰি সেই ঐতিহ্যটো অক্ষুণ্ণ ৰখাটো মই কামনা কৰোঁ মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী নিউজ 18 অসম নৰ্থ ইষ্ট